হাই ফ্ৰেন্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেট সমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো প্ৰাইভেট জব ইন আসাম 2025 হোটেল সেলনগেন জব ভেকেন্সি 12 পাস জব তো পুনৰ কেইটামান নতুন ভাল প্ৰাইভেট জবৰ পোষ্ট মুকলি কৰা হৈছে আৰু এই পোষ্টসমূহৰ কাৰণে আপোনালোকে যদি ইন্টাৰেষ্টেড হয় আবেদন কৰি ল'ব পাৰিব হোটেলত পোষ্ট মুকলি কৰা হৈছে যদি কোনোবাই হোটেলত পোষ্ট কৰিব বিচাৰে গুৱাহাটীত তো আপোনালোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব 12 পাস যোনসকলে কৰিলে তেওঁলোকে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক এটা কথা জনাই থব বিচাৰো মই কেৱল আপোনালোকৰ কাৰণে জবৰ ইনফৰমেশন সমূহে লৈ আহো আপোনালোকে যদি এই পোষ্টসমূহৰ কাৰণে ইন্টাৰেষ্টেড হয় বা আবেদন কৰিব বিচাৰে আবেদন কৰাৰ আগত নিজে বা ভালদৰে ভেৰিফিকেশন কৰি ল'ব তো আজি পুনৰ কেইটামান ভাল পোষ্ট মুকলি কৰা হৈছে যদি ইন্টাৰেষ্টেড হয় প্ৰাইভেট সেক্টৰত যদি আপোনালোকে জব বিচাৰি আছে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হোটেল সিলনগেন ৰুকমিনী গাঁও জিএছ ৰোড গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াতে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে হাউচকিপিং সুপাৰভাইজাৰৰ বিভাগত এটা পোষ্ট সেকেন্ড পোষ্ট মুকলি কৰিছে এফএমবি সাৰ্ভিস কেপ্টেইন এক্সিকিউটিভ বিভাগত দুটা পোষ্ট মেল কেণ্ডিডেট সকলে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব তিনি নম্বৰ পোষ্টটো মুকলি কৰিছে এফএমবি সাৰ্ভিস ষ্টেৱাৰ্ড এই বিভাগত দুটা পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে যদি পুৰুষসকলে আবেদন কৰে প্ৰিফেড পাই যাব তাৰ পিছৰ পোষ্টটো হৈছে ফ্ৰন্ট অফিস এক্সিকিউটিভ ইয়াৰ কাৰণে এটা পোষ্ট মুকলি কৰিছে আৰু ইয়াৰ কাৰণে মেল সকলে আবেদন কৰিলে প্ৰিফেড পাই যাব তাৰ পিছৰ পোষ্টটো হৈছে ফ্ৰন্ট অফিস মেনেজাৰ এই বিভাগত এটা পোষ্ট মুকলি কৰিছে ইয়াৰ পিছতে আছে কমিক 1 কমিক 2 চাইনিজ কাজিন তো ইয়াৰ বিভাগত এটা পোষ্ট মুকলি কৰা হৈছে টোটাল বহুকেইটা পোষ্ট মুকলি কৰা হৈছে এই হোটেলখনৰ ফালৰ পৰা যদি আপোনালোকে হোটেলখনত জব কৰিব বিচাৰে এই পোষ্ট কেইটাৰ ভিতৰত যদি কোনোবাটো পোষ্ট কৰিব বিচাৰে তো ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 17 নৱেম্বৰ আজি আপোনালোকে ৰাতি 12 বজালৈকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি থাকিব পাৰিব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব ইয়াৰ লাষ্ট ডেট 17 নৱেম্বৰলৈকে দিয়া হৈছে পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নিয়ৰ ট্ৰেডিং এণ্ড কোঅপাৰেটিভ সোসাইটি ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে ৰিলেশনশ্বিপ অফিচাৰৰ বিভাগত লোকেল সকলে যদি আবেদন কৰে প্ৰিফেড পাই যাব ৰেসপন্সিবিলিটিজ কেইটা দিয়া হৈছে আপোনালোকে এবাৰ ভালদৰে পঢ়ি চাই ল'ব শিক্ষাগত অৰ্হতা এই পোষ্টৰ কাৰণে হাই সেকেন্ডাৰী পাছ এণ্ড এবভ বিচাৰিছে হাই সেকেন্ডাৰী পাছৰ পৰা যোনসকল কেণ্ডিডেট আছে হাই সেকেন্ডাৰী পাছৰ পৰা ডিগ্ৰী ডিপ্লোমা লৈকে তো সকলোৱে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে স্যালাৰি আপোনালোকক দিয়া হ'ব 12 পৰা 18000 টকা প্ৰতি মাহে দৰমহা জব লোকেশন কিটা হৈছে বৰাগাঁও নাৰেংগী জাগিৰোড বৈশিষ্ট্য চাৰিআলি সোনাপুৰ ৰহা আৰু নগাঁও তো এই লোকেশন কিটাত প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে যদি আপোনালোকে লোকেশনত নিয়ৰ কোঅপাৰেটিভ সোসাইটি আন্ডাৰত জব কৰিব বিচাৰে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এক্সপেৰিয়েন্স এণ্ড ফ্ৰেছাৰ কেন অলসো এপ্লাই তো ইয়াতে এক্সপেৰিয়েন্স থকা কেণ্ডিডেট লগতে যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকেও এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিব পাৰিব মানে প্ৰথম পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যোনসকল ফ্ৰেছাৰ কেণ্ডিডেট একো এক্সপেৰিয়েন্স নাই তেওঁলোকেও আবেদন কৰিব পাৰিব পাৰ্ট টাইম এণ্ড ফুল টাইম দুইটা অপচনতে পোষ্ট এভেইলেবল আছে তো আপোনালোকে পাৰ্ট টাইম কৰিব বুলি ভাবিলে পাৰ্ট টাইম কৰিব পাৰিব আৰু ফুল টাইম কৰিব বুলি ভাবিলে ফুল টাইমো কৰিব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে অডিটৰ বিভাগত ইয়াতে জব ৰেসপন্সিবিলিটিজ গুটেখিনি দিয়া হৈছে কেনেকুৱা ধৰণৰ কি ক্ৰাইটেৰিয়া লাগিব তো গুটেখিনি ভালদৰে বা পঢ়ি চাই ল'ব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতাটো গ্ৰেজুৱেচন কৰা কেণ্ডিডেট বিচৰা হৈছে তো যোনসকলে গ্ৰেজুৱেচন কমপ্লিট কৰিলে তেওঁলোকে সেকেন্ড পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব
দৰমহা 15 পৰা 20,000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব এই পোষ্টটো কৰা বাবদ জব লোকেশনটো হৈছে গুৱাহাটী আৰু ইয়াৰ কাৰণে এক্সপেৰিয়েন্স বিচৰা হৈছে 2 পৰা 3 বছৰ ৰেপুটেড ফাইনেন্স কোম্পানীৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু এই পোষ্ট কেটাৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব ইয়াতে এড্ৰেছটো মেনশন কৰা হৈছে যদি আপোনালোকে এই পোষ্ট কেটাৰ কাৰণে ইন্টাৰেস্টেড হয় ইয়াতে যোনটো এড্ৰেছ মেনশন কৰিছে যিকোনো টাইমত আপোনালোকে যিকোনো বাৰত গৈ ইয়াতে এড্ৰেছটোত গৈ ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব টাইমটো দিয়া হৈছে দিনৰ 10 বজাৰ পৰা আবেলি 12 বজালৈকে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব তো আপোনালোকে সোমবাৰৰ পৰা শনিবাৰৰ ভিতৰত এই এড্ৰেছত গৈ ৱাক ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব যদি ইন্টাৰভিউ ভালদৰে দি পাছ কৰিব পাৰে যোনটো পোষ্ট আপুনি আবেদন কৰিছিলে সেই পোষ্টটো কৰি থাকিব পাৰিব পোষ্টৰ কাৰণে যদি ইন্টাৰেস্টেড হয় সো পাৰ্টি সকলে ইয়াতে WhatsApp নম্বৰ দিয়া হৈছে 8011091910 এই WhatsApp নম্বৰত আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু মেইল দিয়া হৈছে মেইলত আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰিও পোষ্ট কেটাৰ কাৰণে আবেদন কৰিব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে টু হুইলাৰ ৰিকুৱেষ্ট তো দুইটা পোষ্টৰ কাৰণে দুচকীয়া বাহন আপোনালোকৰ থাকিব লাগিব অনলি শৰ্টলিস্টেড ক্যান্ডিডেট উইল বি কন্টাক্টেড তো শৰ্টলিস্ট মুকলি কৰা হ'ব শৰ্টলিষ্টত যোন সকল ক্যান্ডিডেটৰ নাম আহিব তেওঁলোকক ইন্টাৰভিউৰ কাৰণে মাতা হ'ব যদি ইন্টাৰেস্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছত আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেন্টলি ৰিকুৱেষ্ট ওৱান ফিমেল ক্যান্ডিডেট ফৰ MIS কাম সেলস কোঅৰ্ডিনেটৰ এট গুৱাহাটী অসম তো এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী ফালৰ পৰা ইয়াতে ফিমেল ক্যান্ডিডেট বিচৰা হৈছে এগৰাকী MIS কাম সেলস কোঅৰ্ডিনেটৰ কাৰণে ফিমেল ক্যান্ডিডেট বিচাৰিছে জব লোকেশনটো হৈছে পানবজাৰ গুৱাহাটীত এই পোষ্টটো মুকলি কৰিছে রুল এন্ড ৰেসপন্সিবিলিটিজ গুটেখিনিতে দিয়া হৈছে কেনেকুৱা ধৰণৰ রুল বা ৰেসপন্সিবিলিটিজ লাগিব এই পোষ্টৰ কাৰণে তো গুটেখিনি আপোনালোকে ভালদৰে বা পঢ়ি চাই ল'ব যদি এলিজিবল হয় পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ডিজাৰ্ট ক্যান্ডিডেট প্ৰফাইল তো ক্যান্ডিডেটজন কেনেকুৱা হ'ব লাগিব ইয়াতে গুটেখিনি মেনশন কৰা হৈছে মিনিমাম 2 পৰা 5 বছৰ এক্সপেৰিয়েন্স থাকিব লাগিব MIS ওপৰত fluent in English, Hindi and Assamese language তো গুটেকিটা ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব ইংৰাজী হিন্দী আৰু অসমীয়া গ্ৰেজুৱেট ইন এনি ষ্ট্ৰীম গ্ৰেজুৱেট হ'ব লাগিব এনি ষ্ট্ৰীম সায়েন্স হওক আৰ্টছ হওক বা কমাৰ্চ হওক গ্ৰেজুৱেট হ'ব লাগিব well versed with computer and MS Office package especially MS Excel তো আপোনালোকে কম্পিউটাৰৰ MS Office package especially MS Excel তো ভালদৰে জনা হ'ব লাগিব এজ লিমিট 22 পৰা 27 ইয়াৰ্ছলৈকে বিচৰা হৈছে জেন্ডাৰ ফিমেল ক্যান্ডিডেট সকলে অনলি আবেদন কৰিব পাৰিব ওয়াৰ্কিং নলেজ বিচৰা হৈছে টেলি ERP ইজ প্ৰিফেড তো যোন সকলৰ টেলি ERP ওয়াৰ্কিং নলেজ আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেড দিয়া হ'ব আৰু এই পোষ্টটো কৰাৰ কাৰণে আপোনালোকক স্যালাৰি দিয়া হ'ব 20,000 টকা প্ৰতি মাহে দৰমহা পাই যাব ইয়াৰ লগতে PF ESIC আৰু ইনসেন্টিভ দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় সো পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা CV সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 18 নৱেম্বৰলৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে বেষ্ট সিমেন্ট we are hiring senior executive for non trade sales for location পোষ্ট মুকলি কৰা হৈছে সিমেন্ট ফ্যাক্টৰী ফালৰ পৰা বেছ সিমেন্ট ফ্যাক্টৰী ফালৰ পৰা পোষ্ট মুকলি কৰিছে এতে সিনিয়ৰ এক্সিকিউটিভ ফৰ নন ট্ৰেড সেলছৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে লোকেশন সমূহ হৈছে শিলচৰ শিলং তেজপুৰ বঙাইগাঁও ডিব্ৰুগড় আৰু গুৱাহাটী তো এই লোকেশন কেটাত এই পোষ্টটো মুকলি কৰা হৈছে যদি কোনোবা এই লোকেশনত সিমেন্ট কোম্পানী আন্ডাৰত জব কৰিব বিচাৰে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব Opening is with a fast growing cement company. Qualification বিচৰা হৈছে MBA যোন সকলে MBA কৰিলে তেওঁলোকে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব
লাষ্ট ডেট দিয়া হৈছে 18 নৱেম্বৰ লৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে MDS MS invited application for 2 ORW post in Morigaon minimum 12 pass তো পোষ্টটো মুকলি কৰা হৈছে MDS MS ৰ ফালৰ পৰা ইয়াতে দুটা পোষ্ট মুকলি কৰা হৈছে ORW বিভাগত দুটা পোষ্ট মুকলি কৰিছে আৰু জব লোকেশনটো হৈছে মৰিগাঁৱত এই পোষ্টটো মুকলি কৰা হৈছে তো বহুতে মৰিগাঁও পোষ্টৰ কাৰণে কমেন্ট কৰি থাকে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় মৰিগাঁও এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ কাৰণে মিনিমাম 12 পাস হ'ব লাগিব 12 পাস হলে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতা হায়াৰ সেকেন্ডাৰী পাস যোনসকলে কৰিলে তেওঁলোকে এই পোষ্ট দুইটাৰ কাৰণে আবেদন কৰিব পাৰিব যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় এসু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 17 নৱেম্বৰ লৈকে আজিলৈকে লাষ্ট ডেট দিয়া আছে আজি 12 বজা ৰাতি 12 বজা আগলৈকে আপোনালোকে ইয়াতে মেইলত বায়োডাটা সেন্ড কৰিব পাৰিব Only shortlisted candidate will be called for interview. তো এটা shortlist মুকলি কৰা হ'ব আৰু shortlistত যোন সকলৰ নাম আহিব তেওঁলোকক ইন্টাৰভিউ কাৰণে মাতা হ'ব ইন্টাৰভিউ যদি ভালদৰে দি পাস কৰিব পাৰে এই পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব ইয়াৰ পিছত আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে পেকেজিং সুপাৰভাইজাৰ বিস্কুট ম্যানুফ্যাকচাৰিং নিজন ইণ্ডাষ্ট্ৰিজ পোষ্টটো মুকলি কৰা হৈছে বিস্কুট ম্যানুফ্যাকচাৰিং নিজন ইণ্ডাষ্ট্ৰি ফালৰ পৰা ইয়াতে পেকেজিং সুপাৰভাইজাৰৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে জব লোকেশন হৈছে তেজপুৰত এই পোষ্টটো মুকলি কৰিছে এক্সপেৰিয়েন্স 3 পৰা 7 বছৰ বিস্কুট বেকাৰী FMCG পেকেজিং অপাৰেটৰৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে যোনসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব Job type to hoise full time আপোনালোকে কাম কৰিব লাগিব কি ৰেসপন্সিবিলিটিজ গুটেখিনি ইয়াতে দিয়া হৈছে কেনেকুৱা ধৰণৰ কি ৰেসপন্সিবিলিটিজ লাগিব তো আপোনালোকে ইয়াতে গুটেখিনি ভালদৰে পঢ়ি চাই লব যদি এলিজিবল হয় আবেদন কৰি লব পাৰিব ইয়াৰ লগতে স্কিল বিচৰা হৈছে নলেজ অফ বিস্কুট পেকেজিং মেচিনছ ক্ৰীম হ্যান্ডলিং এণ্ড এটেনশন টু ডিটেইলছ তো নলেজ থাকিব লাগিব বিস্কুট পেকেজিং মেচিনৰ ওপৰত আৰু ক্ৰীম হ্যান্ডলিং এণ্ড এটেনশন টু ডিটেইলছৰ ওপৰত আপোনালোকৰ স্কিল বিচৰা হৈছে Salary according to experience to আপোনালোকৰ experience ওপৰত কামৰ ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল salary দিয়া হ'ব যদি পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 18 নৱেম্বৰ লৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এই কিটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ